মানে জোগাড় করে আছে, মানে কিবা কি পিএসএ খাতি আছে, মানে ডেকোর করে মানে কি বনে আমি চাব পারো, মানে কি বনে আছে হাত করে মা কি বনে আছে সোয়াবিন লৈছে, সোয়াবিন মানে ইউনিক বস্তু বানাবো বলে, ইউনিক নহয় আৰু চিলি সয়া বেশি মিক্সিং করি দেখি পেলে খাব লাগিছে, দেখিলে মানে রেডি নেক্সট আহি পেলাই মানে চিকেন চিলি হোক ফিশ চিলি হোক মানে মোৰ মানে কিন্তু ভাল লাগে চামুচৰ মানে কি ধৰিব লাগে আৰু দেখোতে ভাল দেখি কিন্তু মানে সুবিধা নাপাওঁ আৰু লৈছে মাই পিঁয়াজ কুটি লোৱা পিঁয়াজ আৰু এয়া পেপচিকাম নহয় পেপচিকাম আৰু এয়া হ'ল গাৰ্লিক আৰু এয়া হ'ল জ্বলা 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 মানে মা কোৱা মতে মানে ইয়াতে বোলে মানে চয়াবিনটো ভাজি ল'ব আৰু ইয়াতে বনাব আৰু মেইনটো মা কোৱা মতে মই ভাল পাওঁ নাজানো ভাজি আছে আৰু চয়াবিনখিনি মানে তেলটো গৰম হৈ গৈছে ভাজা হৈ গ'ল আৰু বাকীখিনি যোনখিনি আছে বাচি সেইখিনিয়ে বাচি আছে মানে ভাজি আছে আৰু গৰম গৰম নাই বনোৱা বাতিটোত আৰু কি কৰা নাই এইখিনি বিলাই লওঁ চয়া চচ আৰু তাৰপিছত দিলে চচ মিনচ কেটাপ ময়ে মিলাই দিলোঁ আৰু ভিনেগাৰ দিলোঁ এক চামুচ এক চামুচ আৰু তাৰপিছত এক চামুচ কেটাপ এক চামুচ আৰু ভিনেগাৰ এক চামুচ তেল গরম হয়ে গেল আর ইয়াতে দিলে গার্লিক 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 পিঁয়াজখিনি অলপমান ব্ৰাউন পেপাৰ হৈ গৈছে তাৰপিছতে আৰু আমি দি দিলো মা দিছে আৰু কেপচিকাম Thank you.
Try to be a bar. When a poor loss of the beard, or any poor loss of the favorite dinner. So, guys, you don't get a lot of times if you do to say Hanagil, then to like comment and also about the sending to subscribe for 20. I did it. I'm going to go to the next video. I'm going to go to the next video. I'm going to go to the next video.